নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি শিকিছিলো প্ৰিপজিশন আন্ডাৰ আৰু বিনিথ আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আজিৰ এই ভিডিঅ'টোত আমি শিকিম প্ৰিপজিশন ওভাৰৰ বিষয়ে প্ৰিপজিশন ওভাৰ আমি কেনে ধৰণে বিভিন্ন বাক্যত বিভিন্ন অৰ্থৰ বাবে ব্যৱহাৰ কৰিব পাৰো আপোনালোকে যদি প্ৰিপজিশন ওভাৰৰ প্ৰত্যেকটো ইউজৰ বিষয়ে জানিব বিচাৰে তেতিয়াহলে এই ভিডিঅ'টো 1 সেকেন্ডো স্কিপ নকৰাকৈ হেকলৈকে চাব আপোনালোকে যদি এই ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাই ডেফিনেটলি আপোনালোকে প্ৰিপজিশন ওভাৰ আমি কেনে ধৰণে বিভিন্ন অৰ্থৰ বাবে ব্যৱহাৰ কৰো তাৰ বিষয়ে জানিব পাৰিব আৰু এইখিনিতে আপোনালোকক এটা কথা জনালো আপোনালোকৰ মাজৰ কোনোবাই যদি ক্লাস 9 10 11 12 ৰ ইংলিশ গ্ৰামাৰ ক্লাছৰ কোৰ্স লব বিচাৰে বা অনলাইন ক্লাছত এনৰোল হ'ব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত কন্টাক্ট কৰি আপোনালোকে ক্লাছৰ ডিটেইলছ লব পাৰিব আৰু এই ক্লাছ আৰম্ভ হ'ব 25 আগষ্টৰ পৰা ইভিনিং 5:30 ৰ পৰা 6:30 লৈকে আৰু যদি আপুনি এডমিশন লব বিচাৰে বা এনৰোল কৰিব বিচাৰে তেতিয়াহলে যিমান পাৰে সোনকালে যোগাযোগ কৰক সো আহক এই ভিডিঅটো আৰম্ভ কৰো আমি সকলোৱে ভাবো যে যেতিয়া কোনো এটা বস্তু আমাতকৈ ওপৰত আছে বুলি ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰো আমি আমাৰ গাত লাগি থকা কিছুমান বস্তুৰ কাৰণেও আমি ওভাৰ ইউজ কৰিব পাৰো আমি কেনে ধৰণে ইউজ কৰিম প্ৰথমতে চাও আমি যেতিয়া আমাৰ পৰা ওপৰত কোনটা বস্তু থাকে তেনে ক্ষেত্ৰত আমি কেনে ধৰণে ওভাৰ ইউজ কৰিম যেনে আমি এটা বাক্য ক'ব পাৰো যে ফেনখন মোৰ মূৰৰ ওপৰত আছে ফেনখন মোৰ মূৰৰ ওপৰত আছে এতিয়া সক ফেনখন আৰু মোৰ মূৰৰ ওপৰৰ মাজত এটা গ্যাপ আছে এটা ডিফাৰেন্স আছে ফেনখন মোৰ মূৰত লাগি থকা নাই মোৰ ফেনখন আৰু মোৰ মূৰত মাজত এটা ডিফাৰেন্স আছে তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰো সো আমি বাক্যটো কম যে the fan is over my head the fan is over my head আমি ফেনখন আৰু মূৰৰ মাজত যিটো দূৰত্ব আছে কোনো টাচ হৈ থকা নাই তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰিলো ঠিক তেনে ধৰণে আমি অন্য এটা বাক্য ক'ব পাৰো যে মই মোৰ টেবুলৰ ওপৰত এটা লাইট ফিক্স কৰিলো বা ইনষ্টল কৰিলো আপোনালোকে যি মন যায় তেনে ধৰণে ব্যৱহাৰ কৰিব পাৰে সো মই কৈছো যে মই মোৰ টেবুলৰ ওপৰত এটা লাইট ফিক্স কৰিলো তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে I fixed the light over my table I fixed the light over my table মানে মই মোৰ টেবুলখনৰ ওপৰত এটা লাইট ফিক্স কৰিলো নেক্সট আমি ওভাৰ ইউজ কৰো যেতিয়া বাক্যটোৰ দ্বাৰা আমি বুজাম যে এটা বস্তু অন্য এটা বস্তুৰ ওপৰেদি গুছি গল ধৰক এজনী ছোৱালী এডাল ৰছীৰ ওপৰেদি জপিয়াই গল তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰিম সো আমি কোনো মুভিং একচনৰ কাৰণে ওভাৰ ইউজ কৰিম সো আমি হে বাক্যটো কেনে ধৰণে কম আমি কম যে the girl jumped over the rope the girl jumped over the rope মানে ছোৱালীজনী ৰছীডালৰ ওপৰেদি জপিয়াই গল সো এটা নেক্সট এক্সাম্পল চাও নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে হি মোৰ মূৰৰ ওপৰেদি হিলগুটিটো দলিয়াইছিল হি মোৰ মূৰৰ ওপৰেদি হিলগুটি এটা দলিয়াইছিল মানে হিলগুটিটো দলি মাৰি দিলে মোৰ মূৰৰ ওপৰেদি গুছি গল তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে কম আমি ক'ব লাগিব যে দলিয়াইছিল পাষ্ট টেন্সত কলো পাষ্ট টেন্সত কোৱাৰ বাবে আমি বাক্যটো কম যে হি threw a stone over my head he threw a stone over my head মানে মোৰ মূৰৰ ওপৰেদি হি এটা হিলগুটি দলিয়াইছিল নেক্সট আমি ওভাৰ ইউজ কৰো যেতিয়া এটা বস্তু অন্য এটা বস্তুৰ লগত টাচ হৈ থাকে বস্তুটো টাচ হৈ থাকিলেই নহব সেই বস্তুটোৱে অন্যটো বস্তু কভাৰ কৰি থাকিব লাগিব এটা বস্তু যেতিয়া অন্য এটা বস্তু কভাৰ কৰি থাকিব বা ঢাকি ৰাখিব তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰিম যেনে আমি এটা এক্সাম্পল ক'ব পাৰো যে লৰাটোৰ গাৰ ওপৰত বা ছোৱালীজনী গাৰ ওপৰত এখন ব্ল্যাঙ্কেট দি দিয়া আমি যেতিয়া কম যে লৰাটো শুই আছে বা ছোৱালীজনী শুই আছে তাৰ গাৰ ওপৰত এখন ব্ল্যাঙ্কেট দি দিয়া সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে কম সেই বাক্যটো আমি ওভাৰ ইউজ কৰিব লাগিব লৰাটো বা ছোৱালীজনীৰ ওপৰত চাইল্ডটোৰ ওপৰত এখন ব্ল্যাঙ্কেট দি দিয়া তেনে ক্ষেত্ৰত আমি বাক্যটো কলো যে put a blanket over the child নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে spread the bed sheet over the bed spread the bed sheet over the bed spread the bed sheet kon meli dia over the bed বিছনাখনৰ ওপৰত আমি এই বাক্যবোৰত অন ইউজ কৰিব নোৱাৰো কিয় অন ইউজ কৰিব নোৱাৰো আমি যেতিয়া বেডশিটখন মেলি দিম বেডশিটখনে গোটেই বিছনাখন কভাৰ কৰি ধৰিব যেতিয়া কভাৰ কৰি ধৰিব তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰিব লাগে আমি যেতিয়া টেবুলত কোনো এখন টেবুল ক্লথ মেলি দিম তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰিম যদি আমি টেবুলত এখন কিতাপ থওঁ কিতাপখনৰ ক্ষেত্ৰত আমি অন ইউজ কৰিম the book is on the table আমি এনে ধৰণে কম কাৰণ কিতাপখনৰ সাইজটো টেবুলতকৈ সৰু হ'ব আৰু কিতাপখনে টেবুলখন কভাৰ কৰি ধৰিব নোৱাৰে নেক্সট আমি ওভাৰ ইউজ কৰো যেতিয়া আমি বস্তু এটা বেছি বুজাবলৈ যাওঁ আমি যেতিয়া ক'বলৈ যাওঁ যে 50 টাতকৈ বেছি বা 100 টাতকৈ বেছি তেনে ধৰণৰ বাক্যৰ ক্ষেত্ৰতো আমি ওভাৰ ইউজ কৰিব পাৰো যেনে আমি তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে ফিল্ডখনত 100 জনতকৈও বেছি মানুহ আছিল
ফিল্ডখনত 100 জনতকৈও বেছি মানুহ আছিল তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে কম আমি কম যে there was over 100 people in the field there was over 100 people in the field বাক্যটো চাওক আমি more than 100 নকয় আমি কলো over 100 আমি more than 100 ও ক'ব পাৰো আমি over 100 ও ক'ব পাৰো নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে my weight is over 80 kg my weight is over 80 kg মানে মোৰ weight 80 কেজিতকৈ বেছি আমি more than 80 kg ইউজ নকৰি আমি বাক্যটোত কলো over 80 kg নেক্সট আমি ওভাৰ ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে গোটেই বিশ্বজুৰি গোটেই সমগ্ৰ এৰিয়াটো জুৰি এই কামটো কৰা হয় গোটেই বস্তুটো বুজাবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰো যেনে তাৰ এটা এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে ইংৰাজী গোটেই বিশ্বজুৰি কোৱা হয় ইংৰাজী গোটেই বিশ্বজুৰি কোৱা হয় সেই বাক্যটো আমি যেতিয়া ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যাম তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো যে English is spoken all over the world. English is spoken all over the world. মানে গোটেই বিশ্বজুৰি ইংৰাজী কোৱা হয় নেক্সট এটা এক্সাম্পল আমি ক'ব পাৰো যে কিছুমান পৰিভ্ৰমী চৰায়ে গোটেই পৃথিৱীখন ভ্ৰমণ কৰে কিছুমান পৰিভ্ৰমী চৰায়ে গোটেই পৃথিৱীখন ভ্ৰমণ কৰে পৰিভ্ৰমী চৰাইৰ বাবে আমি migrated bird ইউজ কৰিব পাৰো সো আমি বাক্যটো কম যে some migrated birds moves all over the world some migrated birds move all over the world এনে ধৰণে আমি ওভাৰ ইউজ কৰো নেক্সট আমি ওভাৰ ইউজ কৰো যেতিয়া কোনো এটা বস্তু শেষ হ'ব তেনেকুৱা ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰো যেনে আমি ক'ব পাৰো যে আমাৰ ক্লাস 4 বজাত শেষ হ'ব আমাৰ ক্লাস 4 বজাত শেষ হ'ব সো আমি বাক্যটো কেনে ধৰণে কম আমি কম যে our class will over at 4 pm our class will over at 4 pm এই সকলোবোৰ আবেলি 5 বজাত শেষ হ'ব এই সকলোবোৰ আবেলি 5 বজাত শেষ হ'ব এনে ধৰণে যেতিয়া আমি বাক্যটো ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি ওভাৰ ইউজ কৰি বাক্যটো কেনে ধৰণে কম আমি কম যে it will over at 5 pm it will over at 5 pm ওভাৰ আমি এনে ধৰণে শেষ হোৱাৰ ক্ষেত্ৰটো ব্যৱহাৰ কৰিব পাৰো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি ওভাৰ কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেন্ড সাৰ্কেল ফ্যামিলি সকলোৰে মাজত এই ভিডিওটো শেয়াৰ কৰি দিব যাতে এনে ধৰণৰ ওভাৰ বা এনে ধৰণৰ প্ৰিপজিশনৰ বিষয়ে সকলোবোৰ ছাত্ৰ ছাত্ৰী বা সকলোবোৰ ব্যক্তিয়ে এই কথাবোৰ শিকিব পাৰে যদি এই চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ